নমস্কার আপোনালোকে চাই আছে দা স্পট অন স্টুডিওত মই সুস্মিতা বৰহুত্তৰ লৈ আহিছো এটা ডাঙৰ খবৰ জুৱাকালিৰ দিনটোতে দুটা অগ্নিকাণ্ডই জোকাৰি গৈছে ৰাজ্য এইবাৰ ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে বুকাচনত বুকাচনত এক ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হোৱা বুলি জানিব পৰা গৈছে জনা আছে বৰহুত্তৰ সেই খবৰ যে জুৱাকালিৰ দিনটোতে দুটাকৈ অগ্নিকাণ্ডই জোকাৰি গৈছে ৰাজ্য বুকাচনৰ খটখটিত নিশা বিধ্বংসী অগ্নিকাণ্ড খটখটি আৰক্ষী থানাৰ অন্তৰ্গত আৰক্ষী নাকা পইণ্টৰ সমীপত সংঘটিত হৈছে উক্ত অগ্নিকাণ্ডটো অগ্নিকাণ্ডৰ সূত্ৰপাত ক'ৰ পৰা কেনেকৈ সংঘটিত হ'ল বৰ্তমানেও জানিব পৰা নাই খটখটি আৰক্ষীৰ লোক আৰু বোকাজান অগ্নি নিৰ্বাপক বাহিনীৰ উপস্থিতিত উপস্থিত হৈ অগ্নি নিৰ্বাপন কৰাৰ প্ৰয়াস কৰে যদিও উক্ত অগ্নিকাণ্ডত বহু ব্যৱসায়িক প্ৰতিষ্ঠান জুই জ্বলি যা যোৱাৰ ফলত কেইবা লক্ষাধিক টকাৰ সম্পত্তি ভস্মীভূত হয় বুলি জানিব পৰা গৈছে জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ যে যোৱাকালিৰ দিনটোতেই দুটাকৈ ভয়ংকৰ অগ্নিকাণ্ডই জোকাৰিছে ৰাজ্য এইবাৰ বোকাজনৰ খটখটিত নিশা ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে খটখটি আৰক্ষী থানাৰ অন্তৰ্গত আৰক্ষী নাকা পইণ্টৰ সমীপত সংঘটিত হৈছে উক্ত অগ্নিকাণ্ডটো অগ্নিকাণ্ডৰ সূত্ৰপাত ক'ৰ পৰা কেনেকৈ সংঘটিত হ'ল বৰ্তমানেও জানিব পৰা নাই খটখটি আৰক্ষীৰ লোক আৰু বোকাজান অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ অগ্নি নিৰ্বাপন কৰাৰ প্ৰয়াস কৰে যদিও উক্ত অগ্নিকাণ্ডত বহু ব্যৱসায়িক প্ৰতিষ্ঠান জুই জ্বলি যা যোৱাৰ ফলত কেইবা লক্ষাধিক টকাৰ সম্পত্তি ভস্মীভূত হয় বুলি জানিব পৰা গৈছে জনাই আছো এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ যে দুটাকৈ অগ্নিকাণ্ডই জোকাৰিছে ৰাজ্য কালিৰ দিনটোতে শিৱসাগৰ নাজিৰা আৰু বোকাজানত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে যোৱাকালিৰ দিনটোতেই আৰু বহু লক্ষাধিক টকাৰ ব্যৱসায়িক প্ৰতিষ্ঠানত অগ্নিদগ্ধ হৈছে বুলি জানিব পৰা গৈছে বোকাজানত সময়ত অগ্নি নিৰ্বাপক বাহিনীৰ জোৱানসকল আহে যদিও জুই নুমুৱাবলৈ প্ৰথমতে সক্ষম নহয় কিছু সময়ৰ পিছতহে জুই নুমুৱাবলৈ সক্ষম হয় অগ্নি নিৰ্বাপক বাহিনীৰ জোৱানসকলে জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ জনাই গৈছিলে স্পৰ্টনৰ দৰ্শকসকলক যে যোৱাকালিৰ দিনটোতে দুটাকৈ ভয়ংকৰ অগ্নিকাণ্ডই জোকাৰিছে ৰাজ্য প্ৰথমে শিৱসাগৰ বৰ্তমানেও জানিব পৰা নাই খটখটি আৰক্ষীৰ লোক আৰু বোকাজান অগ্নি নিৰ্বাপক বাহিনী লগে